এতিয়া আপোনালোকে যদি এচি খোৱা মানুহক যদি মুখ্যমন্ত্ৰী পাতে মন্ত্ৰী পাতে অসমখন ৰহাতলে যাব। আমি আগতে কি শিকিছিলোঁ যে আমি ৰাইজৰ সেৱা কৰিম দিছপুৰলৈকে যাম, আমি অসমৰ সেৱা কৰিম দিছপুৰলৈকে যাম। এতিয়া নিজকে অৰ্জুন বুলি কোৱা আৰু শ্ৰীকৃষ্ণক লাভ জিহাদি বুলি কোৱা ব্যক্তিজনে কয় যে জনতা ভৱনৰ এচি খাবলৈকে যাম। যে এচি খাবলৈ অহা মানে কি আৰু, মানে লাগজাৰীত দিন কটাব, মানুহৰ কাৰণে চিন্তা নকৰে। এচিত থকা মানে কি বুজায়, এচিত থকা কথাটো, এচিত সময় কোৱা কথাটো, যিটো সাংকেতিক শব্দ অৰ্থটো কি, যে লাক্সাৰিয়াছ লাইফ লিড কৰা। যে ভূপেন বৰা ডাঙৰীয়াক লাক্সাৰিয়াছ লাইফ লাগে, ৰাজীৱ ভৱনৰ কষ্ট নালাগে, মানুহ মৰি শেষ হৈ যাওক। আমিতো এই বৰষুণতো আহিছোঁ, বোকাই পানী আহিছোঁ, তেওঁলোকে এ চি ৰুমত বহি জনতা ভৱনত থাকিব। তেনেকুৱা মানুহক যদি ভোট দিয়ে অসমখনটো চেচ হৈ যাব। ছাব্বিছত এইবিলাক মুংগেৰী লালৰ হাচিন স্বপ্না বহুত দেখি আছোঁ, বহুদিনৰ পৰা কৈ আছে। একেৰাহে 14টা ইলেকশ্যনত ইমান গ'ল দিছোঁ, ইমান গ'ল দিছোঁ, গ'ল পষ্টত কোনো নাই। ইলেকশ্যনৰ সময়ত দেখিব গ'ল পষ্ট খালী, আমি গ'ল দিয়ে আছোঁ। এইকেইদিন ভূপেন বৰা ডাঙৰীয়াই বা অন্য কোনোবা বীৰসকলে, তেওঁলোকৰ যিসকল বীৰ, ৰাজীৱ ভৱনত বহি লম্প জম্প কৰিব। ইলেকশ্যনৰ যেতিয়া সময় আহিব, ইলেকশ্যনৰ মৈদান পূৰা খালী, আমি গ'ল কৰিয়ে থাকিম আৰু আমিয়ে জিকিম। কেনেকৈ অৰ্জুন হ'ব পাৰে, অৰ্জুন ভগৱান শ্ৰীকৃষ্ণ ধৃতৰাষ্ট্ৰ এইবিলাক কৈ কৈ হিন্দু সমাজখনক তেওঁ বিপদৰ মাজলৈকে ঠেলি দিছে, অসন্মান কৰিছে। কেইদিনমানৰ আগত কোৱা নাছিল নেকি যে শ্ৰীকৃষ্ণ লাভ জিহাদী, শ্ৰীকৃষ্ণৰ প্ৰিয়তম সখা কোন, অৰ্জুন হয়নে নহয়? যিজন মানুহে শ্ৰীকৃষ্ণক গালি পাৰিব পাৰে তেওঁ অৰ্জুন হ'ব পাৰে নেকি? এই কথাবিলাক বন্ধ কৰক, নহ'লে আমাৰ সভ্যতা সংস্কৃতি নষ্ট হ'ব। মই আকৌ অনুৰোধ কৰিছোঁ, কিলোমিটাৰ জেগাত গৰাখহনীয়া হৈছে আজি কেইবাদিনো ধৰি, মই মনিটৰিং কৰি আছোঁ। আমাৰ প্ৰশাসন পূৰা লাগি আছে, ডিপাৰ্টমেণ্ট পূৰা লাগি আছে, পদ্মদাও নিজে আহি চাই আছে। আমাৰ বিশ্বনাথৰ বিধায়ক অসমত বাহিৰত থকাৰ কাৰণে এই দুদিন আহিব পৰা নাই। কালি চিফ ইঞ্জিনিয়াৰ কালিৰ পৰা ইয়াত আহি বহি আছে, এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ ইয়াত আহি বহি আছে। পূৰ্ণ গতিত আমি কাম কৰিছোঁ, 10,000 বেগ ইতিমধ্যে পেলোৱা হৈছে। পূৰ্ণ গতিত 10,000 বেগ ইমান ইজি বস্তু নহয়, কিন্তু পূৰ্ণ গতিত পেলালেহে হয়, অলৰেডি কৰিছোঁ। এতিয়া মই নিৰ্দেশ দিছোঁ, এই যিটো মথাউৰি আমি আছোঁ, মথাউৰিত আছোঁ, এই মথাউৰিটো ৱাইডেনিং কৰিম। এই 1 কিলোমিটাৰ য'ত বেছি ষ্ট্ৰং হৈ আছে গৰাখহনীয়া, আৰু এটা জেগাত ভোজমাৰিটো হৈ আছে, এই দুইটা জেগাত আৰু ভালকৈ প্ৰটেকশ্যন কৰা হ'ব। আৰু যিটো মথাউৰি আছে, মথাউৰিটোৰো ৱাইডেনিং কৰা হ'ব। আনকি এই যিটো মথাউৰিত আছোঁ, এইটোতো পকা কামো চলি আছে, এই মথাউৰিটো ব্লেক ট্ৰপিঙৰ কামো চলি আছে। গতিকে আমি যথেষ্টখিনি কাম হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰৰ দিনত কৰিছোঁ, ৰাইজক আশ্বস্ত কৰিছোঁ। ভগৱানে যদি একেবাৰে আমাক সহায় নকৰে তেতিয়া আৰু উপায় নাই, কিন্তু যদি ভগৱান অলপ সদয় হয়, ৰাইজক বিপদত পৰিবলৈ নিদিওঁ, মই প্ৰতিশ্ৰুতি দিছোঁ। মই যোৱা 2 বছৰত আমিনুল ইছলামক যদি ফোন কৰিছিলোঁ, এদিন বা দুদিন কৰিছোঁ যোৱা 2 বছৰত। মই এদিন তেখেতৰ সমষ্টিলৈ যাওঁতে ফোন ৰেকৰ্ডটো ওলাই যায়, কল ৰেকৰ্ড চিডিয়াৰ চালে ওলাই যাব, গৌৰৱ গগৈ ডাঙৰীয়া ইমান ডাঙৰ নেতা, তেওঁ ডিমাণ্ড কৰক, মই নিজে উলিয়াই দিম মোৰ চিডিয়াৰখন। বোথ নৰ্মেল কল আৰু হোৱাটছআপ কলৰ চিডিয়াৰ মই উলিয়াই দিম। যদি আমিনুল ইছলামক মই 1 বা 2 কল কেতিয়াবা তাতকৈ বেছি কৰিছোঁ, তেওঁলোকেহে আলিংগন কৰে বদৰুদ্দিন আজমলক। যোৱাবাৰ বদৰুদ্দিন আজমলৰ অনুগ্ৰহত কলিয়াবৰৰ পৰা গৌৰৱ গগৈ ডাঙৰীয়া সাংসদ হৈছিলে। যদি যোৱাবাৰ AIDF-এ কলিয়াবৰত কেণ্ডিডেট দিলে হয়, তেতিয়া গৌৰৱ গগৈ ডাঙৰীয়া ইলেকশ্যন নিজিকিলে হয়। এইবাৰো ইতিমধ্যে তেওঁ কুচকাৱাজ কৰিছে নগাঁৱত, কেনেকৈ বদৰুদ্দিন আজমলে কেণ্ডিডেট নিদিয়ক আৰু ইলেকশ্যন খেলক, নিজে জিকক, এইটো কুচকাৱাজ কৰিছে। এটা কথা মই কৈ থওঁ, কালি গৌৰৱ গগৈ ডাঙৰীয়াক ক'ৰবাত কৈছে যে জ্যেষ্ঠসকলক সন্মান নিদিয়াটো বিজেপিৰ সংস্কৃতি। মই গৌৰৱ গগৈ ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, নগাঁও সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া তেখেততকৈ বহুত জ্যেষ্ঠ, আৰু সমষ্টিটোৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, নগাঁও সমষ্টিৰ সাংসদগৰাকী যিহেতু যথেষ্ট তেখেততকৈ জ্যেষ্ঠ, তেখেতক সন্মান কৰি তেখেতৰ সমষ্টিত আহি গৌৰৱ গগৈ ডাঙৰীয়া ইলেকশ্যন খেলিবলৈ চেষ্টা কৰিব নালাগে। জ্যেষ্ঠক যিহেতু সন্মান কৰে তেওঁলোকে, তেওঁলোকেতো কৈছে জ্যেষ্ঠক তেওঁলোকে সন্মান কৰে, যিহেতু প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া যথেষ্ট জ্যেষ্ঠ, গৌৰৱ গগৈ ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ, তেখেতে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া ৰাজনৈতিক জীৱন অন্ধকাৰ কৰিব নালাগে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।